নমস্কাৰ শিক্ষাৰ্থীসকল, আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে মই আলোচনা কৰিম তোমালোকৰ ইতিমধ্যে পাঠদান হৈ যোৱা মধুৰাম বাহৈ নামৰ পাঠটোৰ প্ৰশ্নোত্তৰসমূহ। পাঠভিত্তিক প্ৰশ্নোত্তৰসমূহ যিহেতু আলোচনা কৰা হ'ব আৰু প্ৰশ্নোত্তৰসমূহ তোমালোকে বিদ্যালয়ৰ বহীত লিখিবও লাগিব, গতিকে তোমালোক সকলোৱে এই ভিডিঅ'টি শেষলৈকে মনোযোগেৰে চাবা আৰু প্ৰশ্নোত্তৰসমূহ কৰিবলৈ চেষ্টা কৰিবা। 1 নং প্ৰশ্নত আছে বুজা আৰু লিখা। মই পোনপটীয়াকৈ উত্তৰটো লিখি বুজাবলৈ আগবাঢ়িছোঁ। চোৱা, গৰ্ব গৌৰৱ, কৰ্ম কাম, কৰ্ণ কাণ, সৰ্প সাপ, পদ্ম পদুম, এই বাওঁকাষৰ শব্দবিলাকৰ সৈতে সোঁকাষৰ শব্দবিলাকে একে অৰ্থ প্ৰকাশ কৰে। আৰু আমি অসমীয়া ভাষাত এই প্ৰতিটো শব্দকে আমি ব্যৱহাৰ কৰোঁ। বাওঁকাষৰ শব্দবিলাক হৈছে, তোমালোকে জানিহে থোৱা, এতিয়া পাছত ভালকৈ তোমালোকে ডাঙৰ হ'লে পঢ়িবলৈ পাবা, বাওঁকাষে যিবিলাক শব্দ আছে, গৰ্ব কৰ্ম কৰ্ণ সৰ্প পদ্ম, এইবিলাক সংস্কৃত ভাষাৰ পৰা অসমীয়া ভাষালৈ অহা শব্দ। সেইদৰে সেই সংস্কৃত ভাষাবিলাকে, অসম ভাষাৰ শব্দবিলাকে অসমীয়া ভাষাত আহি এটা কোমল ৰূপ লৈছেহি। যিদৰে গৰ্ব শব্দটো পৰিৱৰ্তন হৈ গৌৰৱ হৈছে, কৰ্ম শব্দটো পৰিৱৰ্তন হৈ কাম হৈছে, কৰ্ণ কাণ হৈছে, সৰ্প সাপ আৰু পদ্ম পদুম ফুল হৈছে, এইদৰে এনেকুৱা ধৰণৰ বিভিন্ন শব্দ তোমালোকে পাবা, যিবিলাক শব্দ আমি অসমীয়া ভাষাত ব্যৱহাৰ কৰোঁ। এই সম্পৰ্কে তোমালোকক ডাঙৰ হ'লে ওপৰৰ শ্ৰেণীত ভালকৈ বুজোৱা হ'ব। 2 নং প্ৰশ্নত আছে বিপৰীত শব্দ ব্যৱহাৰ কৰি খালী ঠাই পূৰ কৰা। বিপৰীত শব্দ তোমালোকে যিহেতু আগতে পাই আহিছা, গতিকে মই বহলাই আলোচনা নকৰোঁ। মই তথাপি বিপৰীত শব্দকেইটা খালী ঠাইত বহুৱাই তোমালোকক দেখুৱাইছোঁ, তোমালোকে সেইদৰেই লিখিবা। কৃতজ্ঞ অকৃতজ্ঞ, লাগতিয়াল অলাগতিয়াল, সত্য অসত্য, ভদ্ৰ অভদ্ৰ, সমাপ্ত অসমাপ্ত, সেয়া। এতিয়া চোৱা 3 নং প্ৰশ্ন, সম্পূৰ্ণ বাক্যত উত্তৰ দিয়া, সম্পূৰ্ণ বাক্যত উত্তৰ লিখা। ক প্ৰশ্নটো হৈছে মধুৰামে কিয় গৰ্ব কৰিছিল। ইয়াৰ উত্তৰত লিখিবা, বজাৰত বিক্ৰী কৰা বাঁহ বেতৰ ধুনীয়া ধুনীয়া বস্তুবোৰ কেৱল মধুৰামেহে সাজিব পাৰে বুলি ভাবি তেওঁ গৰ্ব কৰিছিল, সেইদৰে লিখিলেই হ'ব। খ প্ৰশ্নত আছে মধুৰামে বজাৰৰ পৰা ঘৈণীয়েকলৈ কি আনিছিল, মনত আছেনে তোমালোকৰ? উত্তৰটো লিখিবা, মধুৰামে বজাৰৰ পৰা ঘৈণীয়েকলৈ এখন ধুনীয়া কপাহী চাদৰ আনিছিল, নহয় জানো? সেইদৰে লিখিলেই হ'ব। গ প্ৰশ্নটো চোৱা, মধুৰামৰ মনত কিয় আনন্দ লাগিছিল। উত্তৰটো হ'ব, মধুৰামে সজা বাঁহ বেতৰ বস্তুবোৰ বিক্ৰী কৰি পোৱা টকাৰে ঘৰৰ সকলোলৈকে 2 এপদ বস্তু আনিছিল বাবে মধুৰামৰ মনত আনন্দ লাগিছিল। আমাৰ নতুন বস্তু পালে, নতুন বস্তু উপহাৰ পালে আনন্দ লাগেই, আৰু উপহাৰ দিব পাৰিলেও আনন্দ লাগে, নহয় জানো? সেইদিনা মধুৰামে বাঁহ বেতৰ বস্তুবিলাক দেওবৰীয়া বজাৰত বিক্ৰী কৰি যি টকা পাইছিল, সেই টকাৰে ঘৰৰ সকলোলৈকে 2 এপদ বস্তু আনিছিল, সেইকাৰণে মধুৰামৰ মনটোত আনন্দ লাগিছিল। কিন্তু তোমালোকে মই দিয়াৰ ধৰণেৰে চমুকৈ উত্তৰটো লিখি থবা। 4 নং প্ৰশ্নটো চোৱা, কোনে কৈছিল, কাক কৈছিল। ইয়াৰ উত্তৰ পোনপটীয়াকৈয়ে লিখিবা, ইয়াত কেইটামান সংলাপ আছে, উদ্ধৃতি দিয়া হৈছে, উঠাই অনা হৈছে তোমালোকৰ মধুৰাম বাহৈ নামৰ পাঠটোৰ পৰা। ক প্ৰশ্নটোত আছে তোমাৰ আকৌ কি হ'ল, একেবাৰে খাওঁ খাওঁ মূৰ্তি ধৰি আহিছা যে। ইয়াৰ উত্তৰত তোমালোকে লিখিবা, মধুৰামে কোঠাৰখনক কৈছিল। কিন্তু ডাঙৰ হ'লে তোমালোকে অন্য ধৰণেৰে লিখিব লাগিব। মই আজি তোমালোকক কৈ থওঁ, তোমালোকে জানি থোৱা যে কিদৰে লিখিবা। উত্তৰত তেতিয়া লিখিবা যে উক্ত কথা ফাঁকি বা উদ্ধৃত কথা ফাঁকি বা উদ্ধৃত বাক্যটো আমাৰ অসমীয়া পাঠ্যপুথি আপোন পাঠৰ মধুৰাম বাহৈ নামৰ পাঠটোৰ পৰা তুলি অনা হৈছে, আৰু উক্ত কথাষাৰ মধুৰামে কোঠাৰখনক কৈছিল। কিন্তু সেয়া তোমালোকে ডাঙৰ হ'লে তেনেদৰে লিখিব লাগিব, ডাঙৰ হ'লে ডাঙৰকৈ উত্তৰটো লিখিব লাগিব। কিন্তু এতিয়া তোমালোকে একেবাৰে সহজকৈ কোনে কাক কৈছিল লিখি থ'লেই হ'ব, যে উত্তৰটো হ'ব মধুৰামে কোঠাৰখনক কৈছিল। খ প্ৰশ্নত আছে, আৰু মই যে তোমাক বাঁহডাল সমানকৈ কাটি দিওঁ পাহৰিলা নেকি। ইয়াৰ উত্তৰত লিখিবা, কৰতখনে মধুৰামক কৈছিল। গ প্ৰশ্নটো চোৱা, পিতাই, অ' পিতাই, উঠিলেনে, বেলি দুপৰেই হ'লচোন, কোনে কাক কৈছিল বাৰু, মনত পৰিছেনে তোমালোকৰ? পৰিছে নহয়নে? ইয়াৰ উত্তৰত লিখিবা, মধুৰামৰ জীয়েক ৰমলাই মধুৰামক কৈছিল,
সেইদৰে লিখিলেই হ'ব। এতিয়া 5 নং প্ৰশ্নত এটা বাকচত কেইটামান শব্দ দিছে, চোৱাচোন প্ৰশ্নটোত কি কৈছে। বাকচটোৰ পৰা উপযুক্ত শব্দবোৰ ব্যৱহাৰ কৰি খালী ঠাই পূৰ কৰা, অৰ্থাৎ বাকচটোত কি কি শব্দ দিছে এবাৰ তোমালোকে চাই ল'ব লাগিব, সেই শব্দকেইটাহে ব্যৱহাৰ কৰি তলৰ খালী ঠাইকেইটা পূৰাব লাগিব। শব্দকেইটা হ'ল দুই এপদ, গহীন গম্ভীৰ, যা যোগাৰ, মা মছলা। এতিয়া এই শব্দকেইটা ব্যৱহাৰ কৰি কিদৰে তোমালোকে খালী ঠাই পূৰ কৰিবা সেয়া চোৱা। ক প্ৰশ্নত আছে বজাৰৰ পৰা দেউতাই বস্তু ডেছ কিনি আনিছে, সেই খালী ঠাইত পূৰাবা দুই এপদ, বস্তুহে দুই এপদ কিনি আনে নহয় জানো। সেইদৰে খ প্ৰশ্নটো চোৱা, পূজাৰ ডেছখিনি কৰিবগৈ পৰা নাই, পূজাৰ কি কৰিব লাগে, যা যোগাৰ, গতিকে পূজাৰ যা যোগাৰখিনি কৰিবকে পৰা নাই। মই এই খালী ঠাইত ক'ৰ পৰা শব্দবিলাক পূৰাইছোঁ সি গম পালাই নহয় ওপৰত দিয়া বাকচটোৰ পৰা। গ প্ৰশ্নত চোৱা, আঞ্জাত দিবলৈ মা মছলা অলপ লাগিব, আমাৰ দেউতা বেছ গহীন গম্ভীৰ মানুহ, এইদৰে ইয়াৰ উত্তৰকেইটা কৰিবা। এতিয়া 6 নং প্ৰশ্নলৈ আহিছোঁ। 6 নং প্ৰশ্নত বাক্য ৰচনা কৰা, বাক্য ৰচনা কৰিবলৈ তোমালোকক আগতে দিয়া হয়েই, তোমালোকে জানাই এই প্ৰত্যেকটো পাঠতে কিছুমান বাক্য ৰচনা দিয়া হয়, পাঠটোত থকা কিছুমান শব্দ তুলি অনা হয়, সেই শব্দকেইটা ব্যৱহাৰ কৰি তোমালোকক বাক্য ৰচনা কৰিবলৈ দিয়া হয়। বাক্য ৰচনা তোমালোকে নিজে কৰিব লাগে, নিজৰ মনে বিচৰা ধৰণেৰে ধুনীয়াকৈ, তেতিয়াহে তোমালোকে এটা বাক্য সাজিব পাৰিবা, বিভিন্ন কথা লিখিব পাৰিবা, শুৱলা শুৱলা বাক্য হ'ব। কিন্তু মই আজি তোমালোকক এই 3টা বাক্য ৰচনা কৰিয়ে দিছোঁ, আৰু তোমালোকে নিজৰ মতেও লিখিব পাৰিবা। মিলিজুলি, আমি মিলিজুলি থাকিব লাগে, যিটো শব্দ আমি বাক্যটোত ব্যৱহাৰ কৰিছোঁ, যিটো দি থোৱা আছে সেইটোৰ তলত এডাল আঁচ টানি দিবা। লাগতিয়াল, লাগতিয়াল বস্তুবোৰ যতনেৰে ৰাখিব লাগে। ভেঙুচালি, আনক ভেঙুচালি কৰাটো বেয়া অভ্যাস। এইদৰে তোমালোকে কেইটামান নিজে লিখিবা। 7 নং প্ৰশ্নত আছে দুটা সাঁথৰ, সাঁথৰ ভাঙা বুলিয়ে মই তোমালোকক দিওঁ, আজি কিতাপত থকাৰ ধৰণেৰে দিছোঁ, ভাবা আৰু উত্তৰ উলিওৱা বুলি আছে। চোৱা, ক নং সাঁথৰটো হৈছে হাবিত কাঁহে উঠা ওলাই নাহে, হাবিত কাঁহে ওলাই নাহে, কি ইয়াৰ উত্তৰটো ভাবি পেলাই তোমালোকে কি পোৱা জানো, কিন্তু উত্তৰটো এইটোৱেই হ'ব যে কুঠাৰখন, যে হাবিত দা কুঠাৰৰ শব্দটো আমি শুনি পাওঁ হয়নে, কিন্তু হাবিৰ পৰা সেই কুঠাৰখন ওলাই নাহে, নিজে ওলাইতো আহিব নোৱাৰে কুঠাৰখন। খ সাঁথৰটো চোৱা, ধাপে ধাপে গ'লোঁ ঢাপলিকা পালোঁ, কুটি বাচি থৈ ছমাহলৈ খালোঁ, ইয়াৰ উত্তৰটো হ'ব খৰিচা। আৰু এটা গ নং সাঁথৰ আছিলে, সন্তানে চাই আকাশলৈ মাকে চাই মাটিলৈ, এই সাঁথৰটো মই ইয়াত লিখা নহ'ল, উত্তৰটো তোমালোকক মই কৈ দিছোঁ। সন্তানে চাই আকাশলৈ, এয়া হ'ব বাঁহ গাজ, বাঁহৰ গাজটো আকাশৰ ফালে মূৰ কৰি থাকে নহয়নে, আৰু মাকে চাই মাটিলৈ, বাঁহৰ আগটো সদায় মাটিৰ তললৈ দুখ খাই থাকে। ছাত্ৰ ছাত্ৰীসকল, আজিৰ পাঠদান ইমানতে সামৰিছোঁ। মই আশা ৰাখিছোঁ এই ভিডিঅ'টিৰ জৰিয়তে তোমালোকে মধুৰাম বাহৈ নামৰ পাঠটোৰ প্ৰশ্নোত্তৰসমূহ তোমালোকৰ কৰিবলৈ সুবিধা হ'ব। তোমালোক সকলোকে ধন্যবাদ জনাইছোঁ।